বন্ধুসকল যদি মোৰ এই ভিডিওটো তোমালোকৰ চাই ভাল লাগে লাইক কমেন্ট কৰি দিবা বন্ধুসকল প্ৰথমে এপটো ওপেন কৰি লবা ওপেন কৰাৰ পিছত এনে ধৰণৰ ইন্টাৰফেস শ্ব' হ'ব ইয়াৰ পাছত এই লগটোত ক্লিক কৰিবা ইয়াত মই দিয়া কোডটো টাইপ কৰি এই এপটো এক্টিভেশ্যন কৰি লবা মোৰ অলৰেডি এপটো এক্টিভেশ্যন হৈ আছে এপটো এক্টিভেশ্যন হোৱাৰ পাছত এই এপত যি ভিডিঅ' এডিট কৰিবা আৰু ভিডিঅ' এক্সপৰ্ট কৰাৰ পাছত ভিডিঅ'টো ইয়াৰ পিছত আমি এক্টিভেট যিটো লগ আছে ইয়াত আমি ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ পিছত ইয়াত শ্ব' হ'ব প্লিজ ইনপুট ইয়াৰ এক্টিভেশ্যন কোড মই যিটো কোড আপোনালোকক ডেছক্ৰিপশ্যনত দিছোঁ সেই কোডটো আপোনালোকে ইয়াত টাইপ কৰি দিব আৰু আপোনালোকৰ এক্টিভেশ্যন হৈ যাব মই এতিয়া আপোনালোকৰ সুবিধাৰ কাৰণে দেখাই দি আছোঁ ফাৰ্ষ্ট টাইম মই টাইপ কৰি আছোঁ পি তাৰপিছত আছে এম তাৰপিছত আছে ৱাই তাৰপিছত আছে জেড তাৰপিছত আছে এইচ তাৰপিছত বি ডাব্লিউ ই ইয়াৰ পিছত আমি এক্টিভেট যিটো লগ আছে ইয়াত ক্লিক কৰিম ইয়াত ক্লিক কৰাৰ পিছত আমাৰ এপটো এক্টিভেট হৈ যাব আৰু যদি আমি চাব বিচাৰোঁ যে আমাৰ এপটো এক্টিভেট ফুল্লি এক্টিভেট হ'লনে নাই তেতিয়াহ'লে আমি আকৌ ইয়াত ক্লিক কৰিম ইয়াত ক্লিক কৰাৰ পিছত এই আপোনালোকে দেখা পাই আছে যে মোৰ এপটো ফুল্লি এক্টিভেট হৈ গ'ল